এটা কথা কব লাগবে ইয়াতে মিশন চাইনা প্রথম শ্রেণী ইয়ার পাস্টার আপনাদের ওচৰতে চান্দুবি মোৰ ফেভৰেট প্লেচ তাত দেৱাৰ শ্বুটিং চ' আই এম লোকেল ৰাইট নাও মই লোকেল হয় মই এনেকুৱা কোনো জেগা নাই মই কোনোবা কোনোবা যোৰহাট কোনোবা জাজি কৰে কোনোবা কোনোবা গুৱাহাটী কৰে নিজে ভাল পাওঁ আৰু ভালকৈ ৰাখিব চবে যত্ন কৰিব আগুৱাই যাওক নিজৰ ল'ৰা ছোৱালী চব আগুৱাই যাব লাগে সেইটো বিচাৰোঁ আমি নিজৰ কাৰণে কাম কৰিম আমি নিজে এখন সৰু জেগা নহ'ব ডাঙৰ জেগা এইকেইদিনৰ কুকুমৰা কৰিছে নিজৰ লগৰ কৰিছে সেইবিলাক চব নিজৰ ওচৰ বজাব ইছলাইক মিৰ্জা সবাই না কৈছে যে ইমান ওচৰে ওচৰে তিনিখন প্ৰগ্ৰাম কিয় কৰিছে আহি ভাল লাগে সদায় আহি থাকিম আৰু আমি কাম কৰিম ইয়াত বেলেগ বেলেগ কাম কৰিম অকল গান নহয় চিনেমা গান সংস্কৃতি কৃষি কৃষি কৰিম ইয়েছ খেতি কৰিম মোৰ কিন্তু এক বিঘা মাটি নাই কিন্তু মই খেতি কৰিম বুলি কওঁ মই কৰিবলৈ কোৱা আচলতে একো নাই মই থাকিম লগত লাগিলে মই হাল বাই দিম